হেল্ল' এভৰিৱান, আজি আমাৰ দুপৰীয়াৰ খানাত আছে এয়া মচুৰ আৰু মগু দাইল আঞ্জা, আৰু এয়া কণী আৰু আলু বইল কৰি দিছোঁ। এইখিনি অলপ ভাজি ল'ম তেলতে, আৰু ভাত হৈছে, আৰু গৰমত এনেকৈ খাই ভাল লাগে। আৰু এয়া বনাম বুট মুগৰ চাটনি। বুট মুগ, আদা আৰু জলকীয়া। আৰু মোৰ ভাত আঞ্জা ৰেডি হৈ গ'ল। এতিয়া ভাতখিনি সজাই লওঁ। আৰু এয়া ভাত দি দিলোঁ। এতিয়া দাইল আৰু চাটনি, আলু কণী ভাজি এনেদৰে কাঁহীখনত সজাই দিওঁ। এয়া আমাৰ আজি দুপৰীয়াৰ খানা ৰেডি হৈ গ'ল। আৰু গৰমৰ দিনত এনেদৰে দাইলৰ লগত এনেদৰে চাটনি বা কণী বইল এনেদৰে থাকিলে ভাল লাগে। আৰু নেমু লৈ লৈছিলোঁ, আৰু দেখুওৱা নহ'ল, ভিডিঅ'টো অফ হোৱাৰ পিছতহে নেমু দুখৰ দিলোঁ।